হয় যেটি সময়ত রাজ্য সরকার আর বিটিয়া সরকারে দরিদ্রর ভাবে ন আসনি রূপায়ণ করেছে আর তেনে সময়তে কিন্তু বাক্সাত কিন্তু যখন হীরা সম্প্রদায়ের লোক আছে বা যখন হীরা সম্প্রদায়ের পরিয়াল আছে পরিয়ালসকলে কিন্তু আজি পর্যন্ত কিন্তু সরকারে যসমূহ আসনি আছে আপনি অরুণোদয় আসনি কক বা যি সরকারি গৃহই কক সকল আসনির পৰা কিন্তু বঞ্চিত হৈ আছে। আর এই মুহূর্তত মই উপস্থিত আছো বাক্সা জেলার কোকলাবাৰী বিটিসি পরিষদীয় সমষ্টির অন্তর্গত এই স্বর্ণাগাঁৱত উপস্থিত আছো। আর বিটিয়ার প্রধান প্রমুখবৰৰ যি সমষ্টি কোকলাবাৰী এই কোকলাবাৰী সমষ্টিতে এতিয়া হীৰা সম্প্রদায়ের যখন পরিয়াল আছে পরিয়ালসকলে এতিয়া সরকারের পৰা যসমূহ আসনি এই আসনিসমূহের পৰা বঞ্চিত হৈ আহিছে। আর ক্যামেরা পার্সন রূপমে পোনপটীয়াভাৱে দেখুৱাইছে এটা প্রথমতে আবাসগৃহ এটা দেখুৱাব এনে ধৰণৰ এটা জৰাজীৰ্ণ যি ঘৰ এই জৰাজীৰ্ণ ঘৰ এটা এনে ধৰণে বাস কৰি আহিছে এটা সরকারি ঘর পাবলৈ সক্ষম হোৱা নাই। আর যখন ইয়ার হীৰা সম্প্রদায়ের মহিলা আছে মহিলাসকলে আজি ওলাই আহিছে কারণ অরুণোদয় আসনি কক বা বিভিন্ন যসমূহ আসনি আছে আসনির পৰা বঞ্চিত হয়ে আহিছে এই সকল মহিলাই আর যার ফলত আজি মহিলাসকলে ওলাই আহিবলৈ বাধ্য হয়েছে। মই এগৰাকী বাইদেউৰ ওচৰলৈ যাম। বাইদেউ কি কি সুবিধা পাওয়া সরকারের আমি সরকারের ঘর পাওয়া নাই তারপর আমি অরুণোদয় আসনি পাওয়া নাই আর বন্ধনের পয়সা সরকারে কৈছে যে আমি বন্ধনের পয়সাবিল সব মারি দিম বন্ধনের পয়সাবিল আপনাদের দিব নালাগে কিন্তু যদি হেৰি বন্ধনের সারটা আহিলে কয় বোলে আপনাদের অরুণোদয় আসনি নাপাব সরকারি ঘর নাপাব সরকারি কিছু কার্যালয় আহিলে সেইবিল বস্তু আপনাদের নাপাব গতি আপনাদের পয়সাবিল দিব লাগে। ইলেকশনের সময় কি কৈছিল ইলেকশনের সময় তো কৈছিল আপনাদের সব অরুণোদয় আসনি দিম যা ঘর পাওয়া নাই ঘর দিম যা লেট্রিন পাওয়া নাই লেট্রিন দিম বা কিছু যা আসনি আছে বা বন্ধনবিল আছে সব তার মানে দিম বলে কৈছিল। আজি তো আজি ইলেকশন যাবা আজি মোটামুটি এক বছরে হব আজিকলগিনো আমি একো বস্তু পাই নাই সরকারি বস্তু কি করে জীবন নির্বাহ করে আপনারা আমি কি করি আমি মাটির বাসন বানে হেনকে জীবন নির্বাহ করে আছো। আমি মাইকীবিলাকে সাজ বনাও বনাই পেলে বজারত হেৰি মোটাবিলাকে বিক্রি করবা যায় সেনেকে আমি চলি আছো। আর হয় নিশ্চিতভাবে এই সকল যি মহিলা আছে হীৰা সম্প্ৰদায়ৰ মহিলাসকলে ঘৰতে তেখেতসকলে মাটিৰ সাজ বাসন তৈয়াৰ কৰে আৰু তৈয়াৰ কৰি তেখেতসকলে বজাৰত বিক্ৰী কৰি আহিছে। আৰু এনেধৰণে যি জীৱনৰ যি জীৱিকাৰ যি পথ এই পথ এনেধৰণে এই যিটো হীৰা সম্প্ৰদায়ৰ যিটো যিসকল মহিলা এই মহিলাসকলে এনেধৰণে এতিয়া জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। মোৰ লগতে এগৰাকী আছে কি কি সরকারি আসনি একো পাওয়া নাই সরকারি আসনি একো মানে আজি মরবা আজি ইমান বছরে হল পেনশন পা নাই কিবা পা নাই একো পা নাই একো নাম সুতা পায় কিবা পায় কিংপাত পায় বিভিন্ন ধরনের বস্তু পায় কিন্তু আমি একো নাপাও। আমি করো কি যে মোর আসল বস্তু মরতোয়ে নাই কি হেৰি খাওঁ এটা চলি হাজিরা কামলা করে পুবাল দিবাই নলি সতি পাঁচজন ছয়জন পরিয়াল চলবা লাগে এই মাটি আনবাক লগিন পয়সা নাপাও কিবা নাপাও মাটিখানি আনবা যাওঁ তাতেও টাকান ধরে বন্ধন এটা বন্ধন লৈছো বন্ধনটো মারবার তাৰমানে সক্ষম নাই এনাখান হৈছি আহি মানে তাহোঁ কেছ কৰিম মকদ্দমা কৰিম টিংপাত খুলি নিম কিবা খুলি নিম বা গরু বাছুর বেশি হলেও দিবা লাগব এনেকে কয় আমি কত পাওঁ সরকারি আসনি একো পোৱা নাই অরুণোদয় হওক বা সরকারি ঘৰ তো বেলেগ কথা মই পেনশনে মানে আজি বুঢ়া হৈ গেলো পেনশনে বানাই মই এটা জমপুরিকে যাম আস্তে আস্তে। ইলেকশন সময়ত কি কৈছিল ইলেকশনৰ সময়তো সব দেয়ে সব দেই পাছত একো নাই এটা আমাক চিনিয়ে নাপায় নিশ্চিতভাৱে ক'ব লাগিব কাৰণ যেহেতু মই বিটিয়াৰ প্রধান প্রমোদ বৰৰ যি কোকলাবাৰী পৰিয়া সমষ্টি আৰু যিগৰাকী মন্ত্রী আছে কেবিনেট মন্ত্রী ইউজি ব্ৰহ্ম চাপাগুৰি বিধানসভা সমষ্টিত মই বর্তমান উপস্থিত আছো। আৰু এই সকল যি হীৰা সম্প্ৰদায়ৰ মহিলা আছে মহিলাসকলে ঘৰতে মাটিৰ বাসন তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰি এনে জীৱন নিৰ্বাহ কৰি আছে কিন্তু আজি পৰ্যন্ত কিন্তু চৰকাৰে যি আসনিয়ে কিন্তু এই সকল যি মহিলা আছে বা যিসমূহ হীৰা সম্প্ৰদায়ৰ লোক আছে লোকসকলক কিন্তু ঢুকি পোৱা নাই। মোৰ লগত এগৰাকী আছে চৰকাৰে কি কি পোৱা নাই সরকারের বিষয়ে আমি একোৱে পোৱা নাই ঘর পোৱা নাই লেট্রিন পোৱা নাই আর সরকারি এনে বিভিন্ন যিমান বস্তু আছে পানির সাহায্য পোৱা নাই মুঠতে আমি একোৱে পোৱা নাই দিয়ক। আমাক সব বস্তু দেং বুলি কৈছিল আর হেৰি বন্ধনবিলাকো আমাক মারি দেং বলছিল কি বুলি কয় হেমন্ত বিশ্ব শর্মাই কিন্তু ইটা কি আমি দিবাই লাগব পরিশোধ নকলি বলে আমার বিপদে আছে কোনো কারণত আমি লোন বা কিছুমান বস্তু যি পাবলগীয়া আছে আমি একো নাপাম বলে আমাক হেৰি বন্ধন ছাৰবিলাকে আমাক ধমকি দি কয় আমি ইটা দিবাই লাগব নেদলিটো আমাৰ হবাৰ নাই আমি ইটা এই লকডাউন দিবাৰ পৰা চলবাৰে উপায় নহয় নৈছি মৰতবিলাকে হাজিৰা কামলা কৰবা যায় তাকো আধা কাম কৰি গুচি আহে আমি এনে কিবা কৰি মাটিৰ সাজ জোতা কৰি মাত্ৰ খাওঁ কিন্তু মাটিৰ সাজ জোতা বেচবাৰ কাৰণেও হাট বাজাৰক যাবা নোৱাৰোঁ আমাৰ বহুত অসুবিধা আহি পৰিছে। আমাক ইটা চৰকাৰে কিবাখিনি সাহায্য দিওঁ বুলি কৈছিল অৰুণোদয় দিওঁ বুলিছিল একোৱে পোৱা নাই আমাৰ এটা বর্তমান চলবার উপায় নহয় হৈ গেছি। ইলেকশন সময়ত প্রমোদ বড় কি কইছিল ইলেকশনৰ সময়ত প্ৰমোদ বড় কৈছিল আপোনালোকে চিন্তা নকৰব মোক আগতে জিতিব দিয়ক তাৰ পিছত আপোনালোকক আমি জি দিব লাগে আপোনালোকৰ ব্যৱস্থা আমি কৰি আছো কিন্তু ইটা আমাক লেটু মাৰি দিছে আমাৰ কোনো এটা হেয়ে নাই কোনো এটা আমাক দেং বুলি কোনো এটা প্ৰস্তাৱে দিয়া নাই ইটা আমি এনেকে মৰবা লাগা হৈছে আৰু মৰি মেৰ কিমান দিন থাকিম বাছি কষ্ট মস্তৰ মাজেদি हम निश्चित हबे कारण निर्वाचन समय प्रमोद बरे विभिन्न जी प्रतिश्रुति प्रतिश्रुति दिसिले विभिन्न जी आसनी आछे सरकारी घरे कक आपुनी अरुणोदय आसनी कक विभिन्न आसनी दियार प्रतिश्रुति आछे किन्तु हेई आसनीर परा किन्तु आज एई हकल महिला किन्तु वंचित होइ आछे मलर एगराकी बाइदु आछे बाइदु इलेक्शन समय की कइसिल इलेक्शन समय तो कइसिले माने कि बंधन बिलाक मारि दिम हकलके सुविधा दिम मक जिति लबा दियक बा हेई इलेक्शन जितार पछत घर दिम লেট্রিং দিম অৰুণোদয় আঁচনি দিম কৃষকৰ পইচা দিব বন্ধন মাৰি দিব কিন্তু আজিলৈকে আমি একোৱে পা নাই আমাৰ হাজিৰা কৰি কামলা কৰি আমি ঘৰ দুৱাৰ কিবাকে উঠে লৈছোঁ আমাৰ নিজৰ বা নাই বোন নাই আমি বন্ধন লৈ কিবা লৈ আমি ঘৰটো ঠিয়া কৰি লৈছিলোঁ আমি আমাক ঘৰো দিয়া নাই লেট্ৰিং নাই আজিলৈকে আমি চৰকাৰৰ একো বস্তুৱে পা নাই নিশ্চিতভাৱে এইসকল যি মহিলা এই মহিলাসকলে কিন্তু আজি যিসমূহ চৰকাৰী যি আঁচনি আছে অৰুণোদয় আঁচনি কওক আপুনি যিসমূহ আঁচনি আছে আঁচনিসমূহৰ পৰা কিন্তু বঞ্চিত হৈ আহিছে আৰু মই হীৰা সম্প্ৰদায়ৰ जी एन जिया एम छवि देखाम एने जी माटिर जी साज बासन एने माटिर साज बासन तैयार कर हीरा सम्प्रदायर किन्तु परियालसमूहे एने जीवन निर्वाह कर आसे तेखेतসকলে महिला माटिर साज बासन एने तैयार करे और मताসকলে गई बजारत बिक्री करे और एने तेखेतসকলৰ जी जीविकार जी पद ये जीविका पद एने माटिर साज बासन तैयार कर बिक्री कर पा जी उपार्जन जी टका सै टकारे किन्तु এই পৰিয়াল পোহপাল দি আছে किन्तु सरकारीभावे যিসমূহ পাব লাগিছিল এই सरकारी ভাবে পাব লগা যিসমূহ আঁচনি আছে আঁচনিসমূহ কিন্তু বঞ্চিত হৈ আছে বাইদেউ কি বনাই আছে আপোনালোকে এই পাইলা পাইলা গাখীৰ জমা পাইলা কোন কোন বজাৰত বিক্ৰী কৰে তে হিমলাত যাব বাগমাৰাত যাব খালবাৰীত যাব সরকারিভাবে একো পোৱা নাই ইলেকশ্যন সময়ত কি কৈছিল একে সব তাৰণে হেৰি কৰিব বুলি কৈছিল বোলে আপোনালোকে চিন্তা নকৰব গোটেইখিনি দিম কি দিম বুলি কৈছিল সবখানে দিম মানে ঘৰ দিব আৰু এই হৰি সুবিধা গতেখিনি দিব আৰু বন্ধন চন্ধন মাৰি দিব হেকনে কৈছিল ইটা দুখ একো নাই এক বছৰ গেলে নিশ্চিতভাৱে এনে ধৰণে যি সমূহ যি মাটিৰ যি সাজ বাচন এনেধৰণে এই মাটিৰ সাজ বাচন এনেধৰণে বা এইসকল হীৰা সম্প্ৰদায়ৰ মহিলাসকলে এনেধৰণে তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰি তেখেতসকলৰ যি জীৱনৰ যি জীৱিকাৰ যি পথ এই জীৱিকাৰ পথ এনেধৰণে তেখেতসকলে লৈছে আৰু কিন্তু চৰকাৰীভাৱে যিসমূহ আঁচনি পাব লাগে কিন্তু সেই আঁচনিৰ পৰা কিন্তু আজি এইসকল যি মহিলা এই মহিলাসকলে কিন্তু বঞ্চিত হৈছে হয় নিশ্চিতভাৱে ক'ব লাগিব কাৰণ মই যিহেতু বি টি আৰ প্ৰধান প্ৰমোদ বৰা আৰু মন্ত্ৰী ইউ জি ব্ৰহ্মৰ এই সমষ্টিত উপস্থিত আছোঁ এই স্বৰ্ণাগৰ যিসকল হীৰা সম্প্ৰদায়ৰ পৰিয়াল আছে হীৰা সম্প্ৰদায়ৰ পৰিয়ালে কিন্তু আজি চৰকাৰী যিসমূহ ন আঁচনি আছে আঁচনিৰ পৰা কিন্তু বঞ্চিত হৈ আছে অৰুণোদয় আঁচনি যিসমূহ চৰকাৰী ঘৰ বা যি চৰকাৰী যিসমূহ অনাময় যি শৌচালয় আছে এই একোৱে কিন্তু এই কেইটা যি পৰিয়াল আছে ইয়াত হীৰা সম্প্ৰদায়ৰ পৰিয়ালসকলে কিন্তু পাবলৈ কিন্তু আজি পৰ্যন্ত সক্ষম হোৱা নাই কিন্তু নিৰ্বাচনৰ সময়ত কিন্তু বিভিন্ন প্ৰতিশ্ৰুতি দি এইসকল হীৰা সম্প্ৰদায়ৰ পৰিয়ালৰ পৰা তেখেতসকলে ভোট ভিক্ষা কৰি আজি জয়লাভ হোৱাৰ পিছত কিন্তু আজি পৰ্যন্ত কিন্তু যিসমূহ আশ্বাস দিছিলে নিৰ্বাচন সময়ত আশ্বাস কিন্তু তেখেতসকলে ৰক্ষা কৰিব পৰা নাই আৰু এই অভিযোগ কৰিছে এইসকল যি পৰিয়ালৰ যিসকল মহিলা আছে মহিলাসকলে আৰু এই মহিলাসকলে মাটিৰ সাজ বাচন তৈয়াৰ কৰি মতাসকলে বজাৰে বজাৰে বিক্ৰী কৰা এনেধৰণে যি জীৱনৰ যি জীৱিকাৰ যি পথ এই পথ এনেধৰণে তেখেতসকলে বাছি লৈছে